নমস্কাৰ সকলোকে স্বাগতম জানাই ষ্টুডিঅত মই জাহানবী হিজবুল্লাহৰ ওপৰ হিজবুল্লাহ ভয়ংকৰ আক্ৰমণ কৰিছে এতিয়া ইজৰাইলৰ ওপৰত বহুকেইটা শক্তিশালী ৰকেট নিক্ষেপ কৰি আক্ৰমণ কৰিছে হিজবুল্লাহ হামাসৰ শিখৰতাক হত্যা কৰাৰ যে প্ৰতিশোধ হে প্ৰতিশোধ ইতিয়া লৈছে হিজবুল্লাহ আৰু হে প্ৰতিশোধ স্বৰূপে হিজবুল্লাহ ভয়ংকৰভাৱে আক্ৰমণ কৰিছে ইজৰাইলৰ ওপৰত লৈছো যুদ্ধৰ আপডেট ইজৰাইলৰ ওপৰত ভয়ংকৰ আক্ৰমণ হিজবুল্লাহৰ হিজবুল্লাহ এতিয়া আক্ৰমণ কৰিছে ইজৰাইলৰ ওপৰত বহুকেইটা মিছাইল নিক্ষেপ কৰি আক্ৰমণ কৰিছে ইজৰাইলক লক্ষ্য কৰি বহুকেইটা শক্তিশালী ৰকেট নিক্ষেপ কৰিছে হিজবুল্লাহ আৰু এতিয়া হিজবুল্লাহ ভয়ংকৰভাৱে আক্ৰমণ কৰিছে ইজৰাইলৰ ওপৰত হামাছ নেতাক হত্যা কৰাৰ প্ৰতিশোধ লোৱাৰ বাবে ইজৰাইলৰ ওপৰত আক্ৰমণ হামাছ নেতাক হত্যা কৰিছে ইজৰাইলে আৰু তাৰপিছতে এতিয়া প্ৰতিশোধ লোৱাত নামি পৰিছে হিজবুল্লাহ হামাছ নেতা ছালেহ আৰুৰীৰ হত্যাৰ প্ৰতিশোধ স্বৰূপে ইজৰাইলৰ ওপৰত আক্ৰমণ কৰিছে এতিয়া হিজবুল্লাহ কেইবাটাও শক্তিশালী ৰকেট নিক্ষেপ কৰি আক্ৰমণ কৰিছে এতিয়া হিজবুল্লাহ হামাছ নেতাক হত্যা কৰাৰ বাবে ইজৰাইলৰ ওপৰত এইদৰে ভয়ংকৰ আক্ৰমণ কৰিছে আৰু ইজৰাইলৰ ওপৰত এতিয়াৰ পৰা ধাৰাবাহিক আক্ৰমণ চলিব বুলি হিজবুল্লাহ সকিয়নি প্ৰদান কৰিছে হামাছৰ শীৰ্ষ নেতা ছৈয়দ হাছান নাছৰুল্লাহ ইজৰাইলৰ ওপৰত আক্ৰমণ কৰিব বুলি কৰিছিল মন্তব্য আৰু সেই মন্তব্যৰ পিছতে এতিয়া হিজবুল্লাহ আক্ৰমণ কৰিছে নিশা সীমান্তৰ পৰা ইজৰাইলক লক্ষ্য কৰি হিজবুল্লাহ নিক্ষেপ কৰে বহু মিছাইল আৰু আকাশ মাৰ্গেৰে এতিয়া ইজৰাইলৰ ওপৰত হিজবুল্লাহ ভয়ংকৰভাৱে আক্ৰমণ কৰিছে বহুকেইটা শক্তিশালী ৰকেট নিক্ষেপ কৰিছে যিহেতু হামাছ নেতা ছালেহ আৰুৰীক হত্যা কৰিছিল ইজৰাইলে আৰু হামাছ নেতা ছালেহ আৰুৰীক হত্যা কৰাৰ পিছতেই এইদৰে প্ৰতিশোধ লোৱাত নামি পৰিছে এতিয়া হিজবুল্লাহ ইজৰাইলৰ ওপৰত ভয়ংকৰভাৱে প্ৰতিশোধ লৈছে আৰু সেই প্ৰতিশোধ লোৱাৰ বাবে এতিয়া ইজৰাইলৰ ওপৰত ভয়ংকৰভাৱে আক্ৰমণ কৰিছে হিজবুল্লাহ আকাশ মাৰ্গেৰে বহুকেইটা ৰকেট নিক্ষেপ কৰিছে আৰু বহুকেইটা ৰকেট নিক্ষেপ কৰি এতিয়া এইদৰে ইজৰাইলৰ ওপৰত যি আক্ৰমণ সেই আক্ৰমণ অব্যাহত ৰাখিছে আৰু এই প্ৰতিশোধৰ স্বাৰ্থত বা এই প্ৰতিশোধ লোৱাৰ বাবে হামাছ নেতাক যিহেতু হত্যা কৰিছিল ইজৰাইলে তেনেস্থলত হামাছ নেতাক হত্যা কৰাৰ এই যি প্ৰতিশোধ সেই প্ৰতিশোধ লোৱাৰ বাবে এতিয়া হিজবুল্লাহ ইজৰাইলৰ ওপৰত এইদৰে আক্ৰমণ কৰাবলৈ সকিয়নি প্ৰদান কৰিছে আৰু এই যে আক্ৰমণ এই আক্ৰমণ অব্যাহত ৰাখিব অৰ্থাৎ এই যে আক্ৰমণ এই আক্ৰমণ শেষ নহয় আক্ৰমণ এইদৰে অব্যাহত ৰাখিব বুলি কোৱা হৈছে আৰু দৃশ্যাংশ আমি দেখুৱাম যে যুদ্ধৰ সেই ভয়াৱহ দৃশ্যাংশ এই দৃশ্যাংশ আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ দৰ্শকক আৰু এইদৰে এতিয়া ইজৰাইলৰ ওপৰত ভয়ংকৰভাৱে আক্ৰমণ কৰিছে হিজবুল্লাহ এইদৰে আকাশ মাৰ্গেৰে ভয়ংকৰভাৱে আক্ৰমণ কৰা দেখিবলৈ পোৱা গৈছে কেইবাটাও শক্তিশালী মিছাইল নিক্ষেপ কৰিছে আৰু বহুকেইটা এইদৰে শক্তিশালী ৰকেট নিক্ষেপ কৰা দেখিবলৈ পোৱা গৈছে আকাশ মাৰ্গেৰে এই যি আক্ৰমণ এই অব্যাহত ৰাখিছে হিজবুল্লাহ ইজৰাইলৰ ওপৰত আকাশ মাৰ্গেৰে এই আক্ৰমণ অব্যাহত ৰাখিছে আৰু এইদৰে ভয়ংকৰভাৱে আক্ৰমণ কৰা দেখিবলৈ পোৱা গৈছে ইজৰাইলৰ ওপৰত এই যি আক্ৰমণ এই আক্ৰমণ এইদৰে অব্যাহত থাকিব বুলি সকিয়নি প্ৰদান কৰিছে হিজবুল্লাহ যিহেতু হামাছ নেতা ছালেহ আৰুৰীক হত্যা কৰিছে ইজৰাইলে আৰু হামাছ নেতা ছালেহ আৰুৰীক হত্যা কৰাৰ পিছতে হামাছৰ শীৰ্ষ নেতা নাছৰুল্লাহ হাছান নাছৰুল্লাহ মন্তব্য কৰিছিল যে ইজৰাইলৰ ওপৰত ইয়াৰ প্ৰতিশোধ লোৱা হ'ব হামাছ নেতাক হত্যা কৰাৰ প্ৰতিশোধ লোৱা হ'ব বুলি মন্তব্য কৰিছিল হামাছৰ শীৰ্ষ নেতা নাছৰুল্লাহ আৰু যদিহে ইয়াৰ প্ৰতিশোধ নলয় বা প্ৰত্যাক্ৰমণ নকৰে তেন্তে লেবাননৰ যিসকল নাগৰিক আছে লেবাননৰ নাগৰিকসকল মৃত্যুমুখত পৰিব পাৰে বুলি নাছৰুল্লাহ মন্তব্য কৰিছিল আৰু সেই মন্তব্যৰ এদিন পিছতেই হিজবুল্লাহ আক্ৰমণ কৰিছে এতিয়া ইজৰাইলৰ ওপৰত এই দৃশ্যাংশ আমি দেখুৱাইছোঁ এইদৰে আকাশ মাৰ্গেৰে কেইবাটাও শক্তিশালী মিছাইল নিক্ষেপ কৰিছে ইজৰাইলৰ ওপৰত আৰু কেইবাটাও শক্তিশালী মিছাইল নিক্ষেপ কৰি এইদৰে ভয়ংকৰভাৱে আক্ৰমণ কৰা দেখিবলৈ পোৱা গৈছে যিহেতু হিজবুল্লাহ এতিয়া হামাছ নেতা ছালেহ আৰুৰীক যে হত্যা কৰিছে ইজৰাইলে সেই হত্যাৰ প্ৰতিশোধ ল'বৰ বাবে এইদৰে এতিয়া আক্ৰমণ কৰা বুলি সকিয়নি প্ৰদান কৰিছে আৰু এই যে আক্ৰমণ আকাশমাৰ্গৰ এই যে আক্ৰমণ এই আক্ৰমণ এইদৰে অব্যাহত থাকিব বুলি কোৱা হৈছে আকাশমাৰ্গে কেইবাটাও ৰকেট নিক্ষেপ কৰা হৈছে ইজৰাইলৰ ওপৰত আৰু এই শক্তিশালী ৰকেট নিক্ষেপ কৰা হৈছে আৰু এইদৰে এতিয়া এই আক্ৰমণ অব্যাহত থাকিব বুলি কৈছে হিজবুল্লাহ আৰু এক প্ৰকাৰ সকিয়নি প্ৰদান কৰিছে যে ইজৰাইলৰ ওপৰত এই আক্ৰমণ এইদৰে অব্যাহত থাকিব আনহাতে লাল সাগৰত হুতিৰ আক্ৰমণ অব্যাহত আছে ইজৰাইলৰ ওপৰত যিহেতু সাগৰীয় মাৰ্গেৰে ইজৰাইলৰ ওপৰত আক্ৰমণ অব্যাহত ৰাখিছে হুতিয়ে কিয়নো হুতিয়ে কেইবাখনো ইজৰাইলৰ যি জাহাজ সেই জাহাজ ইতিমধ্যে ধ্বংস কৰি পেলাইছে আৰু সমান্তৰালভাৱে এতিয়া হিজবুল্লাহ এইদৰে ইজৰাইলৰ ওপৰত এই ভয়ংকৰ আক্ৰমণত নামি পৰিছে আৰু এইবাৰ এফালে যদি সাগৰীয় মাৰ্গেৰে যদি হুতিয়ে ইজৰাইলৰ ওপৰত আক্ৰমণ চলাই আছে আনফালে আকৌ এইবাৰ হিজবুল্লাহ এইদৰে আকাশ মাৰ্গেৰে আক্ৰমণ কৰা পৰিলক্ষিত হৈছে আৰু কেইবাটাও এইদৰে ৰকেট নিক্ষেপ কৰিছে শক্তিশালী যি মিছাইল সেই শক্তিশালী মিছাইল নিশাৰ ভাগৰ পৰাই এইদৰে অব্যাহত ৰাখিছে মিছাইল নিক্ষেপ এইদৰে অব্যাহত ৰাখিছে আৰু আকাশমাৰ্গেৰে এই যি আক্ৰমণ সেই আক্ৰমণ এতিয়া অব্যাহত ৰাখিছে আৰু হামাছ নেতা ছালেহ আৰু যি মৃত্যু সেই যি হত্যা সেই হত্যাৰ এইদৰে প্ৰতিশোধ অব্যাহত থাকিব আৰু সেই প্ৰতিশোধৰ স্বাৰ্থত এইদৰে ইজৰাইলৰ ওপৰত যি আক্ৰমণ সেই আক্ৰমণ অব্যাহত থাকিব বুলি সকিয়নি প্ৰদান কৰিছে হিজবুল্লাহ এতিয়ালৈ যি যুদ্ধ আৰম্ভণি হৈছে 7 অক্টোবৰৰ পৰা যি যুদ্ধৰ আৰম্ভণি হৈছে সেই যুদ্ধত এতিয়ালৈ 22,000তকৈ অধিক নিৰীহ লোক মৃত্যুমুখত পৰিছে আৰু 22,000তকৈ অধিক যিহেতু লোক মৃত্যুমুখত পৰিছে সেই
সেই লোকসকলৰ ভিতৰত অধিক পুৰুষ মহিলা মহিলা আৰু শিশু অধিক আছে তেনেস্থলত আহত সংখ্যা এতিয়া দিনে দিনে বাঢ়ি গৈছে এফালে হুতি বিদ্রোহী সমান্তৰালভাৱে ইজৰাইলৰ ওপৰত সাগৰীয় মাধ্যমেৰে যি সাগৰীয় পথেৰে যি আক্ৰমণ সেই আক্ৰমণ অব্যাহত ৰাখিছে ইজৰাইলৰ বহুকেইখন জাহাজ ইতিমধ্যে ধ্বংস কৰিছে হুতি বিদ্রোহীয়ে ইজৰাইলে সমান্তৰালভাৱে গাজাৰ ওপৰত যি আক্ৰমণ সেই আক্ৰমণ অব্যাহত ৰাখিছে আৰু এতিয়া হিজবুল্লাহ এইদৰে আক্ৰমণ কৰা পৰিলক্ষিত হৈছে হিজবুল্লাহ এতিয়া আকাশ মাৰ্গেৰে এই যে আক্ৰমণ সেই আক্ৰমণ অব্যাহত ৰাখিছে যিটো হামাস নেতা সালেহ আৰুনিক হত্যা কৰিছিল ইজৰাইলে আৰু সেই হত্যাৰ পিছতে হামাসৰ শীৰ্ষ নেতা নছৰুল্লাহ হাছান নছৰুল্লাহ মন্তব্য প্ৰদান কৰিছিল যে হামাস নেতাক বা হামাস লিডাৰক হত্যা কৰাৰ যি প্ৰতিশোধ সেই প্ৰতিশোধ লোৱা হ'ব বুলি নছৰুল্লাহ মন্তব্য কৰিছিল কিয়নো প্ৰতিশোধ নললে লেবাননৰ নাগৰিকসকল মৃত্যুমুখত পৰিব পাৰে বুলি নছৰুল্লাহ মন্তব্য কৰিছিল আৰু সেই মন্তব্যৰ পিছতে সেই মন্তব্যৰ এদিন পিছতে হিজবুল্লাহ এইদৰে ভয়ংকৰভাৱে আক্ৰমণ কৰা পৰিলক্ষিত হৈছে নিশাৰ ভাগৰ পৰা এইদৰে বহুকেইটা শক্তিশালী ৰকেট নিক্ষেপ কৰিছে এই দৃশ্যাংশ আমি দৰ্শক দেখুৱাইছোঁ এইদৰে বহুকেইটা শক্তিশালী ৰকেট নিক্ষেপ কৰিছে আৰু এবাৰ দুবাৰ নহয় বাৰে বাৰে এই ৰকেট নিক্ষেপ কৰি আছে বা এই ৰকেট নিক্ষেপৰ যি প্ৰক্ৰিয়া সেই অব্যাহত ৰাখিছে হিজবুল্লাহ আৰু এই প্ৰতিশোধৰ স্বাৰ্থত যিহেতু হিজবুল্লাহ এইদৰে ৰকেট নিক্ষেপ কৰি থকা বুলি সকিয়নি প্ৰদান কৰিছে আনহাতে পুনৰ এক সকিয়নি প্ৰদান কৰিছে যে এই যে আক্ৰমণ এই আক্ৰমণ অব্যাহত থাকিব বা এই আক্ৰমণ শেষ নহয় বুলি সকিয়নি প্ৰদান কৰিছে কিয়নো হামাসৰ লিডাৰক হত্যা কৰিছে ইজৰাইলে আৰু হামাসৰ লিডাৰক হত্যা কৰাৰ পিছত এই যি ভয়ংকৰ আক্ৰমণ এই ভয়ংকৰ আক্ৰমণ এতিয়া অব্যাহত থাকিব বা এই আক্ৰমণ শেষ নহয় যিহেতু প্ৰতিশোধ লোৱাৰ স্বাৰ্থত এইদৰে এতিয়া আক্ৰমণ কৰা হৈছে তেনেস্থলত এই যি আক্ৰমণ এই আক্ৰমণ কিন্তু শেষ নহয় বুলি সকিয়নি প্ৰদান কৰিছে হিজবুল্লাহ আৰু এই যুদ্ধ এতিয়া অব্যাহত আছে সমান্তৰালভাৱে ইজৰাইলে যিটো গাজাৰ ওপৰত যুদ্ধ যি আক্ৰমণ সেই আক্ৰমণ অব্যাহত ৰাখিছে ইফালে হুতি বিদ্রোহী আক্ৰমণ অব্যাহত ৰাখিছে ইজৰাইলৰ ওপৰত সমান্তৰালভাৱে এতিয়া হিজবুল্লাহ এইদৰে আক্ৰমণ কৰা পৰিলক্ষিত হৈছে আৰু নিশাৰ ভাগৰ পৰাই কেইবাটাও ৰকেট নিক্ষেপ কৰিছে কেইবাটাও শক্তিশালী মিছাইল নিক্ষেপ কৰিছে আৰু সেই শক্তিশালী ৰকেট নিক্ষেপ কৰি বা মিছাইল নিক্ষেপ কৰি এইদৰে যে আক্ৰমণ সেই আক্ৰমণ এতিয়া অব্যাহত ৰাখিছে হিজবুল্লাহ সমাজৰভাৱে এতিয়া ইজৰাইলৰ ওপৰত সাগৰীয় মাৰ্গেৰেও যিহেতু আক্ৰমণ অব্যাহত ৰখা হৈছে আৰু সেই আক্ৰমণৰ পিছত এতিয়া পুনৰ এই যি হিজবুল্লাহ আক্ৰমণ আকাশ মাৰ্গেৰে এই যে আক্ৰমণ আকাশ মাৰ্গেৰে এই আক্ৰমণ অব্যাহত আছে আৰু এই প্ৰতিশোধ লোৱাৰ বাবে যিহেতু এইদৰে আক্ৰমণ কৰা বুলি সকিয়নি প্ৰদান কৰিছে হিজবুল্লাহ তেনেস্থলত হামাস নেতা চালে আৰুৰিক হত্যা কৰাৰ যি প্ৰতিশোধ সেই প্ৰতিশোধস্বৰূপে এতিয়া এই যে আক্ৰমণ এই আক্ৰমণ এইদৰে অব্যাহত থাকিব বুলি সকিয়নি প্ৰদান কৰিছে এতিয়া হিজবুল্লাহ 7 অক্টোবৰৰ পৰা যি যুদ্ধৰ আৰম্ভণি হৈছিল বা যুদ্ধ চলি আছিল সেই যুদ্ধত এতিয়ালৈ 22,000তকৈও অধিক লোক মৃত্যুমুখত পৰিছে অধিক পেলেষ্টাইনী মৃত্যুমুখত পৰিছে আৰু ইয়াৰ ভিতৰত শিশু আৰু মহিলা অধিক সংখ্যক আছে তাৰ সমান্তৰালভাৱে 55,000তকৈও অধিক লোক আহত অৱস্থাত আছে আৰু দিনে দিনে আহত সংখ্যা বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে এফালে যদি এই যুদ্ধ বন্ধ কৰাৰ বাবে বিশ্বৰ দেশসমূহে ইজৰাইলক হেঁচা প্ৰয়োগ কৰিছে বা সকিয়নি প্ৰদান কৰিছে গাজাত এই যে আক্ৰমণ যি নিৰীহ লোক মৃত্যুমুখত পৰিছে নিৰীহ লোকৰ ওপৰত এই আক্ৰমণ যদি বন্ধ নহয় তেন্তে অধিক ভয়াৱহ হ'ব বুলি বা যিহেতু অন্য দেশসমূহে বিশ্বৰ অন্য দেশসমূহে ইজৰাইলৰ ওপৰত হেঁচা প্ৰয়োগ কৰিছে আৰু এই যুদ্ধ বন্ধ কৰাৰ বাবে বা যুদ্ধ বিৰতিৰ বাবে যিহেতু এতিয়া যুদ্ধ বিৰতিৰ বাবে যিহেতু হেঁচা প্ৰয়োগ কৰিছে বিশ্বৰ অন্যান্য দেশসমূহে কিন্তু তাৰ পিছতো যুদ্ধ বন্ধ হোৱা নাই যুদ্ধৰ যি পৰিস্থিতি সেয়া দিনে দিনে ভয়াৱহ হৈ গৈ আছে আৰু দিনে দিনে আহত লোকৰ সংখ্যা বৃদ্ধি পাবলৈ আৰম্ভ কৰিছে আহত লোকৰ সংখ্যা বৃদ্ধি পাইছে মৃত্যু লোকৰ সংখ্যা দিনে দিনে বৃদ্ধি পাই গৈ আছে আৰু তেনেস্থলত সাগৰীয় মাৰ্গেৰে এইফালে যদি যুদ্ধ অব্যাহত আছে হুতি বিদ্রোহীয়ে যদি লাল সাগৰতো যুদ্ধ অব্যাহত ৰাখিছে ইজৰাইলৰ জাহাজৰ ওপৰত আক্ৰমণ অব্যাহত ৰাখিছে এখন এখনকৈ ইজৰাইলৰ জাহাজসমূহ ধ্বংস কৰা টানি পৰিছে হুতি বিদ্রোহী তেনেস্থলত হুতি বিদ্রোহী ইজৰাইলৰ ওপৰত যি আক্ৰমণ সেই আক্ৰমণ অব্যাহত থকাৰ সমান্তৰালভাৱে এতিয়া হিজবুল্লাহ এইদৰে আক্ৰমণ অব্যাহত ৰাখিছে আকাশমাৰ্গ